নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল ৰিজুমণি নাথলৈ। আজি মই আপোনালোক সকলোকে ইয়াৰ পৰাই মাঘ বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ ওচৰলৈ আজি লৈ আহিছোঁ মই এটি নতুন ভিডিঅ'। আজি মই আপোনালোকক দেখুৱাম আমাৰ বৰপলহ গাঁৱৰ দৌলগুৰি চুবুৰীৰ ৰাইজে মিলি কি বিশেষ আকৰ্ষণীয় বস্তু বনাইছে তাক দেখুৱাম। সিদিনাখন আপোনালোকক আধৰুৱাকৈ দেখুৱাইছিলোঁ, আজি কমপ্লিট দেখুৱাম। এয়া বনাইছে এইবাৰ, চাওক এয়া বনাইছে, চাওক ধৰিব পাৰিছেনে আপোনালোকে কি বস্তু? চন্দ্ৰ হয়, তাৰপিছত এয়া বিক্ৰম প্ৰজ্ঞান বনাইছে। এয়া অৱশ্যে চন্দ্ৰযান থ্ৰীৰ আৰ্হিত বনাইছে এইবাৰ। তাৰপিছত এয়া বনাই উঠি ইফালে বনাইছে আমাৰ পৰম্পৰাগত মেজি কলপাতৰ এইটো। আৰু এবিধ আছে, দেখুৱাই আছোঁ আপোনালোকক, এইটো এইটো আমাৰ পৰম্পৰাগত আপাৰ আচামৰ ফালে বনায় খৰিৰ, এইটো এইটো মেজি বনাইছে আমাৰ বৰপলহ গাঁৱৰ দৌলগুৰি চুবুৰীত। যদিও বিশেষ আকৰ্ষণীয় বস্তু বনায় প্ৰতি বছৰে, কিন্তু এই মেজিখিনিও আমাৰ নবনোৱাকৈ থকা নাই। আমাৰ যিখিনি পৰম্পৰাগত মেজি সেইখিনিও বনায়, সেইখিনি এয়া গোটেইখিনি বনাইছে। চাওক এইবাৰ অৱশ্যে বনাওঁতে বহুত লেট হৈছে, আগতে কৈছোঁ মই কিবাকিবি পাৰ্চনেল প্ৰব্লেমৰ বাবে লেট হৈ গৈছে। লেট হ'লেও বাৰু সময়ত কমপ্লিট হৈ গ'ল। আপোনালোকে ভাবিছে চাগে এই চন্দ্ৰযান থ্ৰী আমাৰ গোটেইখিনি জ্বলাই দিব, গোটেইখিনি জ্বলাই নিদিয়ে। যিখিনি আমাৰ হেৰৰ বস্তু আছে সেইখিনিত আমাৰ একো নাই। প্ৰথমতে এইখিনি আমি যিহেতু বিক্ৰম আছে প্ৰজ্ঞান আছে সেয়েহে চন্দ্ৰ বুলি কৈ থৈ দিছোঁ। যেতিয়া বিক্ৰম আৰু প্ৰজ্ঞান ইয়াৰ পৰা গুচি যাব, এইটো একো অস্তিত্বই নাই ক'ব গ'লে, সেইখিনি মাত্ৰ জ্বলাই দিব। এইবিলাক বিক্ৰম প্ৰজ্ঞান এইবিলাক বস্তু জ্বলাই নিদিয়ে, কাৰণ এইবিলাক হৈছে আমাৰ গৌৰৱৰ বস্তু। গতিকে এইবিলাক বস্তু আমাৰ জ্বলাই দিব পৰা ইমান সহজ নহয়, সেইকাৰণে জ্বলাই নিদিয়ে। এইটো জ্বলাব বাৰু মেজিটো, এইটো মেজিও জ্বলাব, এইটোও জ্বলাব।